everyone, welcome back to Kyo? Hey, usar le aha. Iman khine ulaisen na. Hello. Channel. So, আমি আজি ডিনার করি আকো পিছফাললে আহিছো যোত আমি ইউজুয়ালি মানে কি করিব ডিনারৰ পিছত খুস কৰিব আহো তো ইয়াতে মই দেখিছো ইমান কর্ন মানে ডাঙৰ হৈছে আৰু বহুত লাগিছে আমি লাগে দেখা পাইছে পিছফালে মই ভিডিওত ভালকে দেখাম আৰু মই ভাবিলো কিয়নো মই এটা ব্লগ কৰো কাৰণ আজি সানডে হয় আৰু ইয়াতে বতৰ অলপ বৰখুন দি আছিল এতিয়া নটা বাজিছে কিন্তু ষ্টিল ৰ'দ দি আছে আৰু সো বহুত এটা ধুনীয়া পৰিৱেশ আৰু বহুত ডাঙৰ ডাঙৰ ভেৰাইটিজ অফ ৰঙলাও লাগিছে সো মই ভাবিলো কিয়নো আজি ব্লগটো কৰিবই লাগিব সেইকাৰণে কাৰণ পিছত সিঙি দিয়াৰ পিছততো আৰু ব্লগ কৰিব নোৱাৰি গতিকে মই সেইকাৰণে এতিয়াই ব্লগটো কৰি ললো আৰু যদি আপোনালোকে ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু প্লিজ ছাবস্ক্রাইব কৰিব মই 1000 ছাবস্ক্রাইবাৰ পাবলৈ গৈ আছো আৰু ভগৱানে কৰিলে হুনকালে পাই যাম যদি আপোনালোকে হুনকালে ছাবস্ক্রাইব কৰে গতিকে মই আকৌ লগ পাম মোৰ নেক্সট ভিডিঅটোলৈ তেতিয়ালৈকে বাই বাই এয়া চাওক কেনেকুৱা টাইপৰ ৰঙলাও ইমান অকণমানি অকণমানি কিন্তু বহুত থোপা থোপে লাগে ইয়াৰ ৰঙলাও ইয়াতে মইতো ছিঙিব নোৱাৰোঁ তথাপিও দেখাই দিছোঁ এইবিলাক চব এনেকৈ লাগি আছে ভিতৰত বহুত টাইপৰ ৰঙলাও লাগিছে দেই এইটো আকৌ বেলেগ টাইপৰ ৰঙলাও এইটো আকৌ বেলেগ টাইপৰ ৰঙলাও কোনকেইটা কোনকেইটা অ এইকেইটা এইকেইটাটো হেৰিটো আছিলে আমি যে ৰঙলা ফেষ্টিভেলত গৈছিলোঁ এইটো চাওক কি ধুনীয়া এইবিলাক দেখিলেই মনটো ভাল লাগিছে দেই কেনে গোটেই গছডালত লাগিছে থোপা থোপে
আৰু পাতটো চাওক, পাতটো কি ডাঙৰ কাইটো আছে পাতটো পিছফালে। এইবিলাক চেলফি ষ্টিকডালে আনিব লাগিছিল, তেতিয়া ভিতৰ সোমাই গ'ল। এইটো এটা বেলেগ টাইপৰ ৰঙলাও, এইকেইটাও বেলেগ টাইপৰ ৰঙলাও। এইটো চাওক ভেৰাইটিজ মানে ৰঙলাও। কিমান কোমল বাকলিটো, আমি তাত থকা তাত দেখা বহুত ৰঙলাও ইয়াতে আনিছে। ৰঙলাও ফেষ্টিভেলত যে দেখিছিলোঁ ইয়াতে আছে। এইকেইটা চাওক একদম বাটাৰৰ কালাৰৰ নিচিনা ৰঙলাও। আৰু এয়া ৰঙলাও খেতিৰ বেক চাইডে আছে কৰ্ণ খেতি, আৰু এইখিনিও হ'ল কৰ্ণ খেতি গোটেইখিনি। ইটো চাইডে বহুত আছে, মই জাষ্ট ওচৰৰ পৰা দেখাই দিছোঁ। এইবিলাক কৰ্ণ লাগিছে, এতিয়া পূৰঠ হোৱা নাই গতিকে ছিঙিব নোৱাৰি, কিন্তু এইবিলাক ফুল বহুত ধুনীয়া। এতিয়া ইয়াতে 8:30 হ'ল, কেইটা হ'ল জান, 9:00 বাজিব হ'ল, কিন্তু সূৰ্য এতিয়া ডুব যাবহে আৰু। একদম আমাৰ বেক চাইডে খেতি, এয়া ঘেঁহু পুৰা পকিব লৈছে। কিমান ঘেঁহুৰ খেতি, এইবিলাক এতিয়ালৈকে কটা নাই, কাটিব আৰু, পকিব ওলাইছে আৰু। এইখিনি কৰ্ণৰ খেতি, এইখিনি ঘেঁহুৰ খেতি, আৰু এইটো ৰাস্তা ডাইৰেক্ট এয়াৰপৰ্টলৈ যোৱা। সিফালদি আমি খোজকাঢ়ি আহোঁ, সেই একদম ৰাস্তাটো আছে যে মূৰৰ ৰাস্তাটো, এই ৰাস্তাটো দি আমি খোজকাঢ়ি এইফালৰ পৰা আহোঁ এক পাক। আৰু এইবিলাক চব কৰ্ণৰ খেতি, জেগাত কৰিছে ইহঁতে লিজত লৈ কৰিছে চাগে ন জান, প্ৰাইভেট গাৰ্ডেন হয়। আৰু এইবিলাক বেলি ফুল লগাইছে, কিমান ওখ ওখ হৈছে বেলি ফুলবিলাক। এয়া বিলাহী পকা নাই, বিলাহীবিলাক তথাপিও আছে আৰু। সেইবিলাক আলু চাগে ন, সেইখিনি আলুৰ খেতি কৰিছে। বিনছ, এইখিনি প্ৰাইভেট হেৰি গাৰ্ডেন।
ভিডিওত ইমান বিশেষ একো নাছিলে, কিন্তু মই বিচাৰিছিলোঁ যে আপোনালোকে বিভিন্ন টাইপৰ ৰঙালাওৰ খেতি যাতে চাবলৈ পায়, কাৰণ ৰঙালাওখিনি ইমানেই ধুনীয়া লাগিছিলে। আৰু আপোনালোকে যদি এতিয়ালৈকে মই যোৱা পামকিন ফেষ্টিভেলৰ ভিডিঅ'টো দেখা নাই, তেতিয়াহ'লে নিশ্চয় চাব। সেই ভিডিঅ'টো মোৰ চেনেলত এভেইলেবল আছে এতিয়ালৈকে। এইবিলাক সব শুকাই গ'ল। অঁ, এইখিনি সব পিঁয়াজৰ খেতি আছিলে আৰু সেইখিনি দেখিছে, সেইখিনি পূৰা এতিয়ালৈকে উঠোৱা নাই। আৰু এইবিলাক বিনছ চাওক কিমান বিনছ, এইবিলাক বিটৰুট, সেয়া আকৌ ৰঙালাও খেতি। কিমান ৰঙলা, একদম ৰঙা টাইপৰ ৰঙলা ৰঙাইছে। এইটো য়েল্ল' কালাৰৰ, মই জুম কৰি দেখাইছোঁ, মানুহ নথকাহেঁতেন যাব পাৰিলোহে ন, সেইটো মানে এনেকৈ সেইটো এটা ৰঙা আৰু সেউজীয়া কালাৰৰ। এইজনী আমাৰ ঘৰৰ ওচৰৰ, একদম মই কথাটো মানে বন্ধ কৰি দিছোঁ কাৰণ তাই গুচি যাব। হাই কিউটি পুচিকে, হাই মেও, হাই জান, ফটো এটা মাৰ না ইৰ, হাই পুচি, আৰু শেষত এয়া হ'ল আমাৰ বেলকনি। মই যে আপোনালোকক কৈছিলোঁ আগৰ ভিডিঅ'বিলাক যদি আপোনালোকে চাই আছে তেতিয়াহ'লে গম পাইছে যে মই কি ৰিন'ভেশ্যনৰ কথা কৈছিলোঁ। এতিয়া ফাইনেলি এই ৰিন'ভেশ্যনখিনি হৈ গ'ল। কি এতিয়া বহুতেই চাফা লাগিছে আমাৰ বেলকনিখন, আৰু বহুত ডাঙৰ ডাঙৰ লাগিছে। আৰু যদি আপোনালোকে নতুনকৈ মোৰ চেনেলত আহিছে তেতিয়াহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু মোৰ ভিডিঅ' ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত শ্বেয়াৰ কৰিব। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই খুবেই ভাল পাইছে।